friends. Good morning. Have a happy, happy Sunday. আপোনালোকে মই জনাত 99% মানুহে ব্ৰেকফাষ্ট নকৰে ইণ্ডিয়াত বিশেষকৈ দেই। সকলো অসমীয়া মানুহ বুলি মই কাকো আঙুলি দেখুৱাব বিচৰা নাই। ব্ৰেকফাষ্ট সদায় কৰিব, মোক চক এয়া ব্ৰেকফাষ্ট হয়। নুডলছ আৰু দুটা কল মিনিমাম চাহো আছে দেই, আৰু এইটো আজিৰ হয়, আজিৰ হয়। মোৰ কম্পিউটাৰ স্ক্ৰীনত লিখা আছে 25 আগষ্ট, 25 আগষ্ট লিখা আছে। আৰু সদায় ব্ৰেকফাষ্ট কৰিব, ব্ৰেকফাষ্ট যদি নকৰে চুগাৰ হোৱা আপোনাৰ 100% চিয়'ৰ হৈ যায়। সেইকাৰণে ব্ৰেকফাষ্ট কিবা এটা কৰিব, সুদা চাহকাপ নাখাব, মিনিমাম ইমানখিনি প্ৰটিন কেলৰি লাগে দেই, ভাইটামিনছ যিয়ে নহওক। এইখিনি পেপচি, চৰি, এইখিনি নুডলছ, আৰু এইখিনি ইমানখিনি নুডলছ মিনিমাম লাগে, ৰুটি হ'লে বেছি ভাল, আৰু দুটা কল বিয়াত ইম্পৰ্টেণ্ট দেই, আৰু চাহো আছে খাব। কিন্তু দেই সেইটো ভুল কেতিয়াও নকৰিব, ব্ৰেকফাষ্ট যেতিয়া নকৰে তেতিয়া আপোনাৰ চুগাৰ, তাৰমানে চুগাৰৰ মাক হয় ব্ৰেকফাষ্ট নকৰে দেই।